এইজন উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ দীপক মিশ্ৰ। বিভিন্ন সময়ত বিতৰ্কৰ মাজত সোমাই পৰিছিল মুখ্য ন্যায়াধীশ দীপক মিশ্ৰ। দীপক মিশ্ৰৰ বিভিন্ন ৰায়দানক কেন্দ্ৰ কৰি বিৰোধী পক্ষ অসন্তুষ্ট। উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশৰ বিৰুদ্ধে মহা অভিযোগ। কংগ্ৰেছৰ নেতৃত্বত মহা অভিযোগৰ প্ৰস্তাৱ। ৰাজ্যসভাৰ অধ্যক্ষক কংগ্ৰেছৰ সাক্ষাৎ। মুখ্য ন্যায়াধীশে পক্ষ লোৱাৰ অভিযোগ। এয়া পুৱাৰ ভাগৰ দৃশ্য। এইদৰে গোলাম নবী আজাদে উপৰাষ্ট্ৰপতি ভেংকায়া নাইডুক সাক্ষাৎ কৰি মহা অভিযোগৰ প্ৰস্তাৱ দাখিল কৰে। মহা অভিযোগৰ প্ৰস্তাৱত কংগ্ৰেছৰ উপৰিও বহুজন সমাজবাদী পাৰ্টি, সমাজবাদী পাৰ্টি, বামপন্থী আৰু মুছলিম লীগে সমৰ্থন জনাইছে। গোলাম নবীজীয়ে কহা কে আজ হম 12 বজে উপৰাষ্ট্ৰপতি জী সে মিলে আৰু জো চেয়াৰমেন হে ৰাজ্যসভা কে और उनको हमने एक मोशन फॉर इम्पीचमेंट प्रस्तुत किया। संविधान के अंतर्गत अगर कोई भी सुप्रीम कोर्ट जज संविधान के अंतर्गत मिसबिहेव करता है, फॉर प्रूव्ड मिसबिहेवियर, उसको पार्लियामेंट की अनुमति से इंक्वायरी होने के बाद उसको रिमूव कर सकते हैं। উল্লেখযোগ্য যে মুখ্য ন্যায়াধীশ দীপক মিশ্ৰৰ বিৰুদ্ধে উচ্চতম ন্যায়ালয়ে 4জনকৈ ন্যায়াধীশে গুৰুতৰ অভিযোগ কেইমাহমানৰ পূৰ্বে উত্থাপন কৰিছিল। অভিযোগকাৰীসকলৰ মাজত আছিল অসমৰ ন্যায়াধীশ ৰঞ্জন গগৈ, ন্যায়াধীশ লয়াৰ মৃত্যুৰ তদন্ত নিদিয়াত কংগ্ৰেছৰ ক্ষোভ, ন্যায়াধীশ লয়াৰ মৃত্যু ৰাজনৈতিক বুলি সন্দেহ কংগ্ৰেছৰ, মুখ্য ন্যায়াধীশৰ বিৰুদ্ধে অভিযোগ আনিছিল 4জনকৈ ন্যায়াধীশে। কিউকে এক সুপ্রিম কোর্ট জুডিশিয়ারি জিসকি স্বতন্ত্রতা পে কোই আঁচ নাই আনা চাহিয়ে, আগর ও খতরে মে আ যায় তো দেশ খতরে মে আ যায়েগা অর লোকতন্ত্র খতরে মে আ যায়। মহা অভিযোগ উত্থাপন করে বিপদত কংগ্রেস। বিৰাপ্পা মৈলী আৰু চিদাম্বৰমে অভিযোগ উত্থাপন কৰিব বিচৰা নাই। এই মহা অভিযোগ এতিয়া ৰাজ্যসভাত গ্ৰহণ কৰা হয়নে নহয় সেয়া তাৎপৰ্যপূৰ্ণ বিষয়। যদিহে গ্ৰহণ কৰা হয় আৰু মহা অভিযোগ যদিহে প্ৰমাণিত হয় তেনেহ'লে মুখ্য ন্যায়াধীশ পদৰ পৰা অপসাৰিত হ'ব দীপক মিশ্ৰ। ব্যুৰো ৰিপৰ্ট, DY365।